এটেনশন মুখ্যমন্ত্রী ডাঙ্গরিয়া পাও সরকারি ভূমিত কি চলিছে অসমৰ দুটাকৈ লাভজনক কাগজ কল কিদৰে মৃত্যুৰ মুখত পৰিল সেই কথা কোৱাৰ প্ৰয়োজন নাই কিদৰে কাগজ কলৰ যন্ত্ৰসমূহ চোৰাংভাৱে বিক্ৰী কৰা হ'ল সেয়াও এতিয়া অপ্ৰাসংগিক কিন্তু চৰকাৰে ক্ৰয় কৰা কাগজ কলৰ ভূমিত এতিয়া কি চলিছে সেয়া অসমৰ ৰাইজে জনাটো উচিত উল্লেখযোগ্য যে শেহতীয়াকৈ দুয়োটা কাগজ কলৰ ভূমি আৰু সম্পত্তি 375 কোটি টকাত ক্ৰয় কৰিছে অসম চৰকাৰে অসম চৰকাৰৰ তত্ত্বাৱধানত থকা জাগিৰোড কাগজ কলৰ ভিতৰচোৰাত চলিছে এতিয়া অবাধে চূণশিল কয়লা আৰু মাটিৰ চোৰাং বেহা এই যে গাড়ীবোৰ দেখিছে নিজেও এইদৰে 9-10খন গাড়ীয়ে অবাধে কঢ়িয়ায় কাগজ কলৰ মাটি কিমান কিমান আপোনাৰ মাটি লাগে নিজৰ ৰাস্তাৰ কাৰণে কি ডেইলি লাগে নেকি 4-5 গাড়ী মান লাগে তেনে লাগে ডেইলি কাটি আছে কাটি আছে কোনে কোনে এটো কোন আৰু মানে কাটাটো তো কাটে মান নাই আমাৰ এই ৰাস্তাৰ কাৰণে অলপ লাগে এখানে মাটি তো পেপাৰ বনে ৰহে তে আপোনাক কাকো তো খুদি কাটা নাই কাক খুদি কাটিছে নাই খুদা নাই কাক কিন্তু এতিয়া প্ৰশ্ন হয় এই খবৰ লাভ কৰা নাই নেকি চৰকাৰে নে কোনো প্ৰভাৱশালী ব্যক্তিৰ তত্ত্বাৱধানত চলাৰ বাবে কোনো পদক্ষেপ গ্ৰহণ কৰা নাই অসম চৰকাৰে অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ।